নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ যোৱা কেবিনেট বৈঠকত অসম চৰকাৰে শিক্ষক নিযুক্তি সম্পৰ্কত লোৱা সিদ্ধান্তসমূহৰ সম্পৰ্কে। যিসমূহ সিদ্ধান্তই বিশেষকৈ যিসকলে ইতিমধ্যে টেট উত্তীৰ্ণ হৈ আছে সেইসকল ছাত্ৰ ছাত্ৰীক যথেষ্ট সহায় কৰিব। এতিয়া শিক্ষক নিযুক্তি প্ৰক্ৰিয়া সুশৃংখলিতকৰণৰ বাবে অসম চৰকাৰে কি সিদ্ধান্ত গ্ৰহণ কৰিলে সেই সম্পৰ্কে তোমালোকে চোৱা। প্ৰথম আহিলে নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক বাছনি প্ৰক্ৰিয়াৰ মাপকাঠি উন্নত কৰাৰ বাবে অসম প্ৰাথমিক শিক্ষা প্ৰাদেশিকৰণ নিয়মাৱলী 19,771 অনুসূচী 11 নিয়ম 3 সংশোধনৰ অনুমোদন জনোৱা হৈছে। নিম্ন প্ৰাথমিক বিদ্যালয়ৰ বাবে আৰু প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীৰ বাবে শিক্ষক বাছনি প্ৰক্ৰিয়াটো কেনে হ'ব। উচ্চতৰ মাধ্যমিক আৰু উচ্চ মাধ্যমিক বা সমতুল্য পৰীক্ষাত লাভ কৰা নম্বৰৰ শতাংশ ইয়াত 5% ধৰা হ'ব। স্নাতক পৰীক্ষাত লাভ কৰা নম্বৰৰ শতাংশৰ 10%। যিকোনো বিষয়ত মেজৰ থকা প্ৰাৰ্থীৰ ক্ষেত্ৰত সেই বিষয়ত লাভ কৰা নম্বৰৰ কথা বিবেচনা কৰা হ'ব। প্ৰাথমিক শিক্ষাত ডিপ্ল'মা মানে DLED বা শিক্ষাত স্নাতক মানে BEd বা প্ৰাথমিক শিক্ষাত স্নাতক BLEd পৰীক্ষাত লাভ কৰা নম্বৰৰ 5% আৰু নিম্ন প্ৰাথমিক বিদ্যালয়ৰ বাবে টেট পৰীক্ষা মানে কেন্দ্ৰীয় টেটকে ধৰি যিটোক আমি CTET বুলি কওঁ লাভ কৰা নম্বৰৰ শতাংশৰ 80%। খালী পদৰ সংখ্যাৰ সমসংখ্যক পদত প্ৰাৰ্থী নিৰ্বাচন কৰা হ'ব। টেট পৰীক্ষাৰ নম্বৰৰ পৰা সকলোতকৈ বেছি পাৰ্চেণ্টেজ অনা হ'ব মানে 80%। অৰ্থাৎ চিলেকশ্যন প্ৰক্ৰিয়াটোত বেছি গুৰুত্ব আৰোপ কৰা হৈছে টেট পৰীক্ষাক। আৰু খালী পদৰ সংখ্যাৰ সমসংখ্যক পদত ইয়াত প্ৰাৰ্থী নিৰ্বাচন কৰা হ'ব। নেক্সটটো উচ্চ প্ৰাথমিক বিদ্যালয় আৰু ষষ্ঠ শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ শিক্ষক বাছনি প্ৰক্ৰিয়াটো কেনে হ'ব। উচ্চতৰ মাধ্যমিক উচ্চ মাধ্যমিক বা সমতুল্য পৰীক্ষাত লাভ কৰা নম্বৰৰ শতাংশৰ 5% ধৰা হ'ব। স্নাতক পৰীক্ষাত লাভ কৰা নম্বৰৰ শতাংশৰ পৰা 10%। যিকোনো বিষয়ত মেজৰ থকা প্ৰাৰ্থীৰ ক্ষেত্ৰত সেই বিষয়ত লাভ কৰা নম্বৰৰ কথা বিবেচনা কৰা হ'ব। প্ৰাথমিক শিক্ষাত ডিপ্ল'মা অৰ্থাৎ DLED বা শিক্ষাত স্নাতক মানে BEd বা প্ৰাথমিক শিক্ষাত স্নাতক DLED পৰীক্ষাৰ লাভ কৰা নম্বৰৰ 5%। নিম্ন প্ৰাথমিক বিদ্যালয়ৰ বাবে টেট পৰীক্ষা মানে কেন্দ্ৰীয় টেটকে ধৰি লাভ কৰা নম্বৰৰ শতাংশৰ 80% ইয়াত ধৰা হ'ব। আৰু খালী পদৰ সংখ্যাৰ সমসংখ্যক পদত প্ৰাৰ্থী নিৰ্বাচন কৰা হ'ব। শিক্ষকৰ এই নিযুক্তি প্ৰক্ৰিয়াটো আগতকৈ যথেষ্ট সাল সলনি কৰা হৈছে। চিলেকশ্যন প্ৰক্ৰিয়াটোত DLED বা BEdত পোৱা যিবিলাক নম্বৰ সেই নম্বৰৰ তুলনাত টেটৰ নম্বৰক বেছি গুৰুত্ব দিয়া হৈছে। অৰ্থাৎ টেটত 80% ধৰা হ'ব। গতিকে চিলেকশ্যন প্ৰক্ৰিয়াটো যথেষ্ট সাল সলনি হ'ব। ইতিমধ্যে যিসকলে টেটত হাইয়েষ্ট মাৰ্ক পাব তেওঁলোকে চিলেকশ্যনৰ বাবে সুবিধা বেছিকৈ লাভ। কেবিনেটৰ এই সিদ্ধান্তই বিশেষকৈ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত যথেষ্ট পৰিৱৰ্তন আনিব বুলি আমি আশা কৰোঁ। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আলোচনা কৰিছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।